বছৰত দুখনকৈ গাড়ী কিনিলে কৰিশ্মাই ছ'চিয়েল মিডিয়াই সলনি কৰি দিলে জীৱন সামাজিক মাধ্যমৰ সঠিক ব্যৱহাৰ আৰু সময় উপযোগী হ'লে সলনি হ'ব পাৰে বহুতৰ জীৱন শেহতীয়াকৈ বিভিন্ন ক্ষেত্ৰলৈ অধিক ক্ষিপ্ৰতাৰে অহা ডিজিটেল ব্যৱস্থাই বহুতকে ৰাতিটোৰ ভিতৰতেই সলনি কৰি দিছে জীৱন সামাজিক মাধ্যমে ৰাতিটোৰ ভিতৰতে জীৱন সলনি কৰি দিয়া এগৰাকী যুৱতী হৈছে কৰিশ্মা নাথ নাগৰা নামক কিছু পৃথককৈ উপস্থাপন কৰি ৰাতিটোৰ ভিতৰতে সমগ্ৰ অসমৰে এটি চিনাকি নাম হৈ পৰিছিল কৰিশ্মা নাথ সংবাদ মাধ্যমৰো শিৰোনাম দখল কৰিবলৈ সক্ষম হোৱা কৰিশ্মা নাথৰ এটি বিশেষ নাগৰা নাম সামাজিক মাধ্যমত ভাইৰেল হৈ পৰাৰ পিছতে সলনি হৈছিল জীৱন অসমৰ ইমূৰৰ পৰা সিমূৰলৈ কৰিশ্মা নাথলৈ আহিছিল নাগৰা নাম পৰিৱেশনৰ আমন্ত্ৰণ কেৱল আমন্ত্ৰণেই নহয় যলৈকে গৈছিল তাতেই কৰিশ্মা নাথক চাবলৈ সমাগম হৈছিল হাজাৰ হাজাৰ লোকৰ বৰ্তমান সামাজিক মাধ্যমতো অতি সক্ৰিয় কৰিশ্মা নাথ ফেচবুকৰ লগতে ইউটিউবতো আছে কৰিশ্মা নাথৰ লক্ষাধিক ফলোৱাৰ্ছ সামাজিক মাধ্যমৰ পৰাও যথেষ্ট ধন অৰ্জন কৰিবলৈ সক্ষম হোৱা কৰিশ্মা নাথে কিছুদিনৰ আগে এখন বাহন ক্ৰয় কৰাৰো খবৰ আহিছিল সেই বাহনখন ক্ৰয় কৰাৰ প্ৰায় 6 মাহৰ পাছতেই কৰিশ্মাই কিনিলে অন্য এখন বাহন এই কথা নিজেই সামাজিক মাধ্যমত ফটোৰ সৈতে শ্বেয়াৰ কৰিলে কৰিশ্মাই এখন বগা স্কৰ্পিঅ'ৰ সৈতে কৰিশ্মাই ফটো তুলি এয়া মোৰ নতুন গাড়ী বুলি কেপশ্যনত উল্লেখ কৰিছে উল্লেখ কৰা প্ৰয়োজন যে আৰ্থিকভাৱে দুৰ্বল কৰিশ্মা নাথে শেহতীয়াকৈ তেওঁ থকা ঘৰখনো নতুনকৈ নিৰ্মাণ কৰিছে এই সকলো দিশে চাই এতিয়া নেটিজেন সকলৰ মাজত চৰ্চা চলিছে যে সামাজিক মাধ্যমৰ বাবে ইমানখিনি সম্ভৱ হৈছে কৰিশ্মাৰ বাবে নিউজ ডেস্ক চেনেলটো সাবস্ক্ৰাইব কৰিব এণ্ড সাথে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে সব আপডেটছ পাই থাকে বাই বাই